নমস্কার প্রিয় শিক্ষার্থী সকল, আমি ইতিমধ্যে অসমীয়া সাহিত্যৰ বুৰঞ্জী সম্পৰ্কে অধ্যয়ন কৰি আছো। এখন প্ৰথম ষাণ্মাসিকৰ প্ৰথম প্ৰশ্নকাকত বা প্ৰথম পাঠ্য বিষয় তাৰে সাতটা অধ্যায় সম্পৰ্কে ইতিমধ্যে আমি অধ্যয়ন কৰিলোঁ। এইবাৰ আমি অধ্যয়ন কৰিম শংকৰোত্তৰ যুগৰ সাহিত্য। শংকৰোত্তৰ যুগৰ সাহিত্য এই শাখাটোক আমি দুটা ভাগত ভাগ কৰি লৈছোঁ, কাৰণ শংকৰোত্তৰ যুগত ইমানখিনি সাহিত্য সৃষ্টি হৈছে যে সেই সকলো সাহিত্যৰ আজি এটা অধ্যায়ত সামৰি লোৱাটো আমাৰ বাবে সম্ভৱপৰ নহয়। সেইবাবেই আমি এই অধ্যায়টো দুটা ভাগত ভাগ কৰি লৈছোঁ। ইয়াৰে প্ৰথম ভাগটোত শংকৰোত্তৰ যুগৰ কেইটামান সাহিত্য আৰু দ্বিতীয় ভাগটোত আৰু কেইটামান সাহিত্যৰ বিষয়ে অধ্যয়ন কৰিম। এইটো হ'ল শংকৰোত্তৰ যুগৰ সাহিত্যৰ প্ৰথম ভাগ। ইয়াৰ উদ্দেশ্য হ'ল, এই অধ্যায়টিৰ উদ্দেশ্য হ'ল যে অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ কোনখিনিক শংকৰোত্তৰ যুগৰ সাহিত্য বুলি কোৱা হয় সেই সম্পৰ্কে আপুনি অৱগত হ'ব। এই যুগত আৱিৰ্ভাৱ হোৱা কবিসকলৰ লগতে তেওঁলোকৰ ৰচনাৰাজিৰ সৈতে পৰিচিত হৈ যথাযথ ব্যাখ্যা আগবঢ়াব পাৰিব। শংকৰোত্তৰ যুগৰ কাব্য, গীত আৰু নাটৰ পৰিচয় লাভ কৰিব। এই তিনিটা উদ্দেশ্যলৈ আমি এই পাঠটি আজি আলোচনা কৰিবলৈ ওলাইছোঁ। কিন্তু আলোচনাৰ প্ৰসংগত আপোনালোকক মই ক'ব বিচাৰোঁ যে আমি এই অধ্যায়টিও সৰু সৰুকৈ দুটা বা তিনিটা ভাগত ভাগ কৰি আলোচনা কৰিম। ইয়াৰ পিছতে আহিছিলে পৰিচয়। ইতিমধ্যে মই কৈছোঁৱেই যে আপোনালোকে উদ্ভৱকালৰ অসমীয়া সাহিত্যৰ পৰা শংকৰী যুগৰ অসমীয়া সাহিত্যলৈ বৈষ্ণৱ সাহিত্য আৰু অবৈষ্ণৱ সাহিত্য মানে পাচালী সাহিত্যৰ বিষয়ে আপোনালোকে অধ্যয়ন কৰিলে, লগতে লিপি আৰু শাসন সম্পৰ্কেও কিছু কথা অধ্যয়ন কৰিলে। আপোনালোকে নিশ্চয় গম পাইছে শংকৰী যুগত ধৰ্মীয় বিষয়বস্তু লৈ সাহিত্য ৰচনা কৰাৰ ধাৰাটো চলি আহিছিল আৰু সেই ধাৰাটো অষ্টাদশ শতিকামানলৈকে অব্যাহত আছিল। আৰু সেই সময়ছোৱাতে শংকৰদেৱ আৰু মাধৱদেৱৰ তিৰোভাৱ ঘটিল। তদানীন্তন সময়ত উজনি অসমৰ আহোম ৰজাসকল আৰু নামনি অসমৰ দৰঙী কোচ ৰজাসকলৰ পৃষ্ঠপোষকতাত সাহিত্য চৰ্চাৰ পৰিৱেশ এতিয়াও গঢ় লৈ উঠিল। শংকৰদেৱ মাধৱদেৱৰ তিৰোভাৱৰ পিছত তেখেতসকলৰ অনুগামী শিষ্যসকলে গুৰু দুজনাৰ আৰ্হিত কাব্য, গীত, নাট আদি ৰচনা কৰাৰ লগতে বিভিন্ন ধৰণৰ সাহিত্য সৃষ্টি কৰিবলৈ ল'লে, অনুবাদ কৰিবলৈ ল'লে। আৰু এই সময়ছোৱাতেই চৰিত সাহিত্য, বুৰঞ্জী সাহিত্য আৰু ব্যৱহাৰিক সাহিত্য নামেৰে তিনি প্ৰকাৰৰ সুকীয়া শ্ৰেণীৰ সাহিত্যৰ সৃষ্টি হয়। শংকৰ মাধৱদেৱৰ পাছত বা শংকৰ মাধৱদেৱৰ পৰৱৰ্তী সময়ত ৰচিত এই সাহিত্যৰাজিকে কোৱা হয় শংকৰোত্তৰ যুগৰ অসমীয়া সাহিত্য। এতিয়া এই প্ৰথম অধ্যায়টোত, শংকৰোত্তৰ যুগৰ অসমীয়া সাহিত্যৰ প্ৰথম অধ্যায়টোত আমি কেইটামান দিশ, অসমীয়া সাহিত্যৰ চৰিত সাহিত্য, নাট্য সাহিত্য তথা কাব্য সাহিত্য সম্পৰ্কে বহলাই আলোচনা কৰিম। এই শংকৰোত্তৰ যুগৰ সাহিত্যৰ পটভূমিনো কেনেকুৱা আছিল আমি যদি চাওঁ, যে শংকৰদেৱ আৰু তেওঁৰ প্ৰিয় শিষ্য মাধৱদেৱকে আদি কৰি তেওঁৰ অনুগামীসকলে ষোড়শ শতিকাৰ পৰা এক নতুন সাহিত্য সৃষ্টি কৰিলে আৰু সেই ধাৰাটো গুৰু দুজনাৰ তিৰোভাৱৰ পিছতো চলি থাকিল। গুৰু দুজনাৰ দেহাৱসানৰ পিছত তেখেতসকলৰ শিষ্য প্ৰশিষ্যসকলে সাহিত্য ৰচনাৰ এই পৰম্পৰাটো আগুৱাই লৈ যায়। বিশেষকৈ মাধৱদেৱে প্ৰতিষ্ঠা কৰা সত্ৰকেইখনে বৈষ্ণৱ সাহিত্যৰ পৰম্পৰাটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰে। এই সত্ৰসমূহৰ অধিকাৰ মহন্তসকলে গুৰু দুজনৰ পদাংক অনুসৰণ কৰি গীত, পদ, নাট ৰচনা কৰিছিল। এইখিনি এটা কথা ক'ব লাগিব, মাধৱদেৱে কি কৰিছিল, গুৰু শংকৰদেৱৰ গুণানুকীৰ্তন কৰিবলৈ ল'লে শংকৰদেৱৰ মৃত্যুৰ পিছত, আৰু তেওঁলোকে ধৰ্মীয় প্ৰসংগৰ লগতে গুৰুৰ চৰিত্ৰ বা গুৰুৰ জীৱন সম্পৰ্কে, সাহিত্য সৃষ্টি সম্পৰ্কে কিছুমান কথা আলোচনা কৰিবলৈ ল'লে, গুৰুৰ গুণানুকীৰ্তন কৰিবলৈ ল'লে। আৰু এই গুণানুকীৰ্তনকে চৰিত তোলা প্ৰথা বুলি কোৱা হয়। আৰু প্ৰথম অৱস্থাত এইবোৰ লিপিবদ্ধ ৰূপত নাছিল। পৰৱৰ্তী সময়ত মাধৱদেৱকে আদি কৰি তাৰ পিছৰ মহাপুৰুষ কেইজনমানৰ মৃত্যুৰ পিছত তেওঁলোকৰ কৰ্ম আৰু গুণাৱলী কীৰ্তন কৰাটো সত্ৰীয়া প্ৰসকসকলৰ এটা প্ৰধান কৰ্তব্য হৈ পৰিল।
এই কাহিনীসমূহ প্ৰথমতে লিপিবদ্ধ নাছিল, লাহে লাহে সি এক লিপিবদ্ধ ৰূপ লাভ কৰিলে আৰু সেয়াই গৈ গৈ চৰিত পুথি নামেৰে আমাৰ চিহ্নিত হ'ল। এই সমসাময়িক সময়তে আহোম স্বৰ্গদেউসকলেও তেওঁলোকৰ পৃষ্ঠপোষকতাৰে বুৰঞ্জীসমূহ লিপিবদ্ধ কৰিবলৈ ল'লে। আমি জানো বুৰঞ্জীসমূহ অসমীয়া সাহিত্যৰ আপুৰুগীয়া সম্পদ। তেওঁলোকে কি কৰিলে যে এই সময়ত আগতে টাই ভাষাত লিখিছিল, লাহে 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 অসমীয়া ভাষাটো বুৰঞ্জীসমূহ লিপিবদ্ধ কৰিবলৈ ল'লে। ঠিক এই সময়ছোৱাতে নামনি অসমত দৰঙী কোচ ৰজাসকলেও এক সাহিত্য সৃষ্টিৰ বা সাহিত্য চৰ্চাৰ পৰিৱেশ এটা গঢ়ি তুলিছিল। তাৰ ফলস্বৰূপেও এক শ্ৰেণীৰ সাহিত্য সৃষ্টি হ'ল, ব্যৱহাৰিক সাহিত্য। নামটোৱে নিশ্চয়কৈ ইয়াৰ কাৰ্যকৰণ প্ৰণালী বা ইয়াৰ বিষয়বস্তু ব্যৱহাৰিক জীৱনৰ লগত সম্পৰ্কিত। অকল যে তেওঁলোকেই কৰিছিল সেইটো নহয়, যে তেওঁলোকৰ লগতে আহোম ৰজাসকলেও এই ব্যৱহাৰিক সাহিত্যৰাজিত সৃষ্টিত অৰিহণা যোগাইছিল। এই সময়ছোৱাতে ভালেমান কিতাপ, পুৰণি পুথি অসমীয়া অনুবাদ হ'ল, ৰামায়ণখন অনুবাদ হ'ল, বিভিন্ন পুৰাণ হ'ল, মহাভাৰতৰ আধাৰত বিভিন্ন কাব্য ৰচনা হ'বলৈ ধৰিলে। আৰু এই সকলোখিনি মিলিয়েই শংকৰোত্তৰ যুগৰ এক বিশাল সাহিত্যৰাজিৰ সৃষ্টি হ'ল আৰু এই সাহিত্যৰাজিকে শংকৰোত্তৰ যুগৰ সাহিত্য বুলি কোৱা হয়। এতিয়া আমি আহোঁ চৰিত সাহিত্য সম্পৰ্কে। ইতিমধ্যে মই কৈছোঁৱেই যে গুৰু শংকৰদেৱৰ মৃত্যুৰ পিছত কি কৰিলে যে মাধৱদেৱে তেখেতে গুৰুৰ গুণানুকীৰ্তন আৰম্ভ কৰিলে। গুৰুৰ গুণানুকীৰ্তন কৰোঁতে কি কৰিলে যে গুৰুৰ জীৱনসমূহৰ কথাবিলাক, জীৱনৰ কথাবিলাক, কি ধৰণে তেওঁ ধৰ্ম প্ৰচাৰ কৰিছিল, কি ধৰণে জন্ম হৈছিল, জন্মৰ পৰা মৃত্যুলৈকে কি কি কাম কৰিছিল, সকলোবিলাক তেওঁ গুণানুকীৰ্তন কৰিবলৈ ল'লে। আৰু ক্ৰমান্বয়ে এই প্ৰক্ৰিয়াটো এটা সত্ৰীয়া পৰম্পৰাৰ লগত সম্পৃক্ত হৈ পৰিল আৰু তেওঁলোকৰ প্ৰধান কৰ্তব্য হৈ পৰিল। আৰু এই ৰীতিটোক কোৱা হৈছিল চৰিত তোলা প্ৰথা। যেতিয়াই লিপিবদ্ধ ৰূপলৈ আহিল তাক কোৱা হয় চৰিত পুথি। ই ইংৰাজী হেগিঅ'গ্ৰাফী নামৰ শব্দটোৰ লগত সম্পৰ্কিত। হেগিঅ'গ্ৰাফী বুলি কৈছে আমাৰ সাহিত্যৰ বুৰঞ্জীকাৰসকলে চৰিত পুথিসমূহক হেগিঅ'গ্ৰাফী বুলি মত পোষণ কৰিছে। সাধাৰণতে এই গ্ৰন্থসমূহ ৰচিত হৈছিল পদ্যত, লাহে লাহে হে ই গদ্যলৈ আহিবলৈ ল'লে। প্ৰথমতে গদ্যত ৰচিত হোৱা নাছিল এইবিলাক। এতিয়ালৈকে পোহৰলৈ অহা পুথিসমূহৰ ভিতৰত আমি যদি চাওঁ, ইয়াতে শংকৰ মাধৱদেৱৰ চৰিত পুথিৰ সংখ্যাই 150 হ'ব। ইয়াৰে শংকৰ মাধৱদেৱৰ জীৱন চৰিতৰ চৰিতে 500 আছে। আৰু এই প্ৰথাটো লিপিবদ্ধ কৰা যিটো কাম কৰিছিল, এই প্ৰথাটো আৰম্ভ কৰিছিল বুলি কোৱা হয় মাধৱদেৱৰ ভাগিনীয়েক ৰামচৰণ ঠাকুৰে। তেখেতে শংকৰ চৰিত নামৰ এখন পুথি ৰচনা কৰিছিল, প্ৰণয়ন কৰিছিল, আৰু সেইখনেই প্ৰথম চৰিত পুথি বুলি কোৱা হয়। সেই হিচাপে পুথিখনক কয় যে 16 শতিকাৰ শেষ নাইবা 17 শতিকাৰ আদিভাগত এই পুথিখন ৰচনা কৰা বুলি অনুমান কৰা হয়। ৰামচৰণৰ পুতেক দৈতাৰী ঠাকুৰেও শংকৰ মাধৱদেৱ চৰিত নামৰ এখন চৰিত পুথি ৰচনা কৰিছিল। ইয়াৰ উপৰি ভোজন দিশৰ শংকৰ চৰিত, ৰামানন্দজীৰ গুৰুচৰিত, কৃষ্ণ ভাৰতীৰ সন্তনিৰ্ণয়, ৰামানন্দজীৰ গুৰুলীলা, ৰামানন্দৰ বংশী গোপাল চৰিত, ভৱানন্দজীৰ গোপাল গোবিন্দ চৰিত, ৰমাকান্তৰ বনমালীদেৱ চৰিত, বিদ্যানন্দৰ ঠাকুৰ চৰিত, এইবোৰ আছিল উল্লেখযোগ্য চৰিত পুথি। এই চৰিত পুথিসমূহ খ্ৰীষ্টীয় 17 শতিকামানৰ মাজভাগলৈ ৰচিত হৈছিল। 18 শতিকা যেতিয়া সোমালে তেতিয়াই চৰিত সাহিত্যই কিন্তু এটা বিশেষ ধৰণৰ ৰূপ লাভ কৰিলে। এই যে ক'লো 17 শতিকাত যিবোৰ চৰিত পুথি ৰচিত হৈছিল, সেই চৰিত পুথিসমূহ আছিল সম্পূৰ্ণৰূপে পদ্যত ৰচিত বা ছন্দত ৰচিত। এই 18 শতিকা অহাৰ লগে লগে গদ্যত ৰচনা হ'বলৈ ধৰিলে। আৰু এই 18 শতিকাৰ যিবিলাক গদ্যত ৰচিত চৰিত পুথি আছে সেইবিলাকৰ কলেবোৰতেই বৃহৎ নহয়, গদ্য সাহিত্যৰ উৎকৃষ্ট নিদৰ্শন ৰূপেও আমি তাক ক'ব পাৰোঁ। তাৰে কেইখনমান উল্লেখযোগ্য হ'ল উপেন চন্দ্ৰ লেখাৰদেৱৰ সম্পাদনাত প্ৰকাশিত কথাগুৰু চৰিত, ঠিক সেইদৰে লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ বাঁহীত প্ৰকাশিত আৰু বৰ্তমানে মহেশ্বৰনগৰৰ সম্পাদনাত প্ৰকাশিত বৰদোৱা গুৰু চৰিত, ইয়াৰ উপৰি বনমালীদেৱৰ সেৱক গোবিন্দ খাৰ সপ্ত সম্প্ৰদায় আৰু ভট্টদেৱৰ নামত প্ৰচলিত সৎ সম্প্ৰদায় নামৰ
গদ্য রচিত চৰিত পুথিখনৰ কথা আমি ক'ব পাৰোঁ। এইবিলাক এই ওঠৰ শতিকাত চৰিত ৰচিত হৈছিল। পদ্যত ৰচিত চৰিত পুথিসমূহৰ ভিতৰত নীলকণ্ঠ দাসৰ দামোদৰ চৰিত, কৃষ্ণমিশ্বৰ দামোদৰ চৰিত, জয়নাৰায়ণৰ লক্ষীপতি চৰিত আৰু ৰামগোপাল চৰিত, পূৰ্ণানন্দৰ গোপালদেৱ চৰিত, দিশ ভৱানন্দ মিশ্ৰৰ গোবিন্দ চৰিত আৰু ৰঘুনাথ মহন্তৰ সন্তমুক্তাৱলী, বিভুনাথ নাথৰ এটকা মহন্তৰ যোদ্ধা আদি উল্লেখযোগ্য। মন কৰিবলগীয়া যে এই চৰিত পুথিসমূহত মহাপুৰুষসকলৰ জীৱনৰ কাৰ্যাৱলী নাইবা দেশৰ বিভিন্ন অৱস্থাৰ কথাই বৰ্ণিত হৈছে তেনে নহয়। কোনো কোনো ক্ষেত্ৰত ই সম্পূৰ্ণ বাস্তৱৰ লগত, বাস্তৱৰ ভেটিত প্ৰতিষ্ঠিত অসমীয়া সমাজ জীৱনৰ ছবি তাত ফুটি উঠিছে। সমাজ সেই সময়ৰ সমসাময়িক সমাজখন কেনেকুৱা আছিল, কেনেকুৱা ধৰণে কাম কৰিছিল মানুহৰ, সেই সময়ত সমাজখনত কি ধৰণে আছিল, জীৱন ধাৰণ প্ৰণালী কি ধৰণে আছিল, দৈনন্দিন জীৱনৰ ৰাজনীতি কেনেকুৱা আছিল, এই সকলোবিলাক কথা তাত প্ৰকাশিত হৈছিল। তাৰ লগতে মহাপুৰুষ দুজনাৰ তেওঁলোকক কি কৰিছিল, ঈশ্বৰৰ অৱতাৰ বুলি ধৰি লৈছিল আৰু সেইবাবেই তেওঁলোকৰ কাৰ্যকলাপত ঐশ্বৰিক শক্তি, অলৌকিক মহিমা নিহিত কৰি ৰাখিছিল। আনকি শংকৰদেৱৰ জন্মবৃত্তান্তত ভাগৱতত বৰ্ণিত শ্ৰীকৃষ্ণৰ অলৌকিক মহিমাৰ কথাকে আৰোপ কৰা হৈছে। ৰামচৰণ ঠাকুৰৰ চৰিত পুথিৰ কথাই কওঁ বা আপোনালোকৰ কিতাপত সেই উদাহৰণটো দিয়া হৈছে, আমি আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে, এটা উদাহৰণ দিছোঁ শংকৰ চৰিতৰ পৰা, তাতে আপোনালোকে নিশ্চয় গম পাইছে যে এই কথাটো কি ধৰণে ভগৱানৰ স্বৰূপ হিচাপে তেখেতসকলক কোৱা হৈছিল। এই চৰিত পুথিসমূহত সন্তসকলৰ গোটেই জীৱনৰ কাৰ্যাৱলীৰ উপৰি তেওঁলোকৰ পুৱাৰ পৰা গধূলিলৈকে দৈনিক জীৱনৰ কাৰ্যৰ তালিকা এখনো পোৱা যায় আৰু এই হিচাপে এয়া তেওঁলোকৰ এক প্ৰকাৰৰ দিনালিপি বুলিও কাম ক'ব পাৰি। পৰোক্ষভাৱে শিষ্যসকলক সেইদৰে চলিবলৈ উদগনি দিবৰ বাবে এই কামটো কৰিছিল বুলি আমি ধাৰণা কৰিব পাৰোঁ। তদুপৰি ধৰ্মপ্ৰচাৰৰ ক্ষেত্ৰত মহাপুৰুষ আৰু সন্ত মহন্তসকলৰ মাজত কেনেদৰে মিলন ঘটিছিল তাৰ মনোৰম বৰ্ণনা চৰিত পুথিসমূহত বৰ্ণিত হৈছে। এটা সৰু উদাহৰণ দিওঁ যে আমি যে সদায় কওঁ অসমীয়া নাটকৰ কথা কওঁ, চিহ্নযাত্ৰা নাটকখনৰ কথা কওঁ, যে চিহ্নযাত্ৰানো মঞ্চস্থ হৈছিল, প্ৰথম অসমীয়া নাটক হ'ল চিহ্নযাত্ৰা। এই চিহ্নযাত্ৰানো কেনেদৰে মঞ্চস্থ হৈছিল সেই কথাখিনি গুৰুচৰিত কথা বা কথা গুৰুচৰিত বা বৰদোৱা গুৰুচৰিতত সম্পূৰ্ণৰূপে বহলায়ন বৰ্ণনা কৰা হৈছে। তাৰ পৰাইতো আমি পাইছোঁ যে অসমীয়া নাটকখন, এই নাটকখন তাত মঞ্চস্থ হৈছিল। ক'ৰবাত বাদ বিসম্বাদো আছে বা ক'ৰবাত আমোদজনক আখ্যানো ইয়াত আছে, কিন্তু তথাপিতো এটা ক'ব পাৰোঁ যে অসমীয়া জাতীয় জীৱনত এই চৰিত পুথিসমূহে এক বিশিষ্ট ভূমিকা গ্ৰহণ কৰি আছে আৰু এই চৰিত পুথিসমূহৰ কেইটামান ডাঙৰ বৈশিষ্ট্য আছে। মই কৈছোঁৱেই এই চৰিত পুথিসমূহত কি হৈছিল, সমসাময়িক সমাজৰ সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, ধাৰ্মিক, সাংস্কৃতিক আদি বিভিন্ন অৱস্থাৰ বৰ্ণনা আছে। সেইফালৰ পৰা আমি এটা কথাও ক'ব পাৰোঁ, চৰিত পুথিসমূহক অসম বুৰঞ্জীৰ পৰিপূৰক নাইবা ভক্তিৰ ৰহনসনা জীৱনী বুলিও আখ্যা দিব পাৰি আৰু সাহিত্যিক গুণৰাজিৰ ফালৰ পৰা ইয়াৰ মূল্য অপৰিসীম। পদ্যত যিবিলাক ৰচিত হৈছিল সেই চৰিতবিলাকত পদ, দুলৰি, ছবি, লেচাৰি, ঝোনা, ঝুমুৰি আদি বিভিন্ন ছন্দৰ প্ৰয়োগ ঘটিছিল। ঠিক সেইদৰে গদ্যত যিবিলাক ৰচিত হৈছিল সেইবিলাকত মধ্যযুগীয় অসমীয়া গদ্যৰ উৎকৃষ্ট নিদৰ্শন আমি ৰক্ষিত হোৱা দেখা পাওঁ। এই চৰিত পুথিসমূহ যে লিখিছিল তাৰ ভাষাটো কেনেকুৱা আছিল আমি যদি চাওঁ, এই চৰিত পুথিসমূহৰ ভাষা আছিল সম্পূৰ্ণৰূপে সত্ৰীয়া ভকতসকলৰ কথিত ভাষাৰ নিচিনা। তেওঁলোকৰ যি কথিত ভাষা, সত্ৰত যিধৰণে ভকতীয়া ঠাঁচ এটা, আমি পোনে পোনে গাঁৱলীয়া ঠাঁচ বুলি যেনেকৈ কওঁ যে কথা কওঁতে এই ভাষাটোত নলবৰীয়া ভাষাৰ নিচিনা, এইটো উজনি অসমৰ বোলে তেজপুৰীয়া ভাষাৰ নিচিনা আমি যে কওঁ, ঠিক সেইদৰে সত্ৰৰ ভকতসকলেও নিজৰ ধৰণৰ ঠাঁচ এটাত কথা পাতে আৰু এই কথিত ভাষাটোৱেই ভিত্তি কৰি তেওঁলোকে এই চৰিত পুথিসমূহ ৰচনা কৰিছিল। তাৰ লগতে উপমা, ৰূপক, ফকৰা যোজনাৰ বহুল প্ৰয়োগ, খণ্ডবাক্য, দৃষ্টান্ত আৰু তাৰ লগে লগে বিভিন্ন পদ পুথিৰ উদ্ধৃতিৰে এই পুথিকেইখন বেছ ৰসাল কৰি তোলা হৈছিল। চুটি চুটি বাক্য ৰচনা, ঠিক সেইদৰে প্ৰত্যক্ষ উক্তিৰ ব্যৱহাৰ আদিয়ে এইবিলাকক নাটকীয় কৰি তুলিছিল, নাটকীয় গুণ দিছিল আৰু তাৰ ফলত কি হৈছিল, সহজ সৰল গাঁৱলীয়া ৰাইজে এই সহজ সৰল ভাষাত আৰু পোনপটীয়া ভাষাত লিখা চৰিতসমূহ সহজে বুজিব পাৰিছিল। তাত লুকাই আছে প্ৰাচীন অসমীয়া গদ্যৰ ঠাঁচ এটা, প্ৰচলিত কথা ৰীতিৰ প্ৰয়োগ,
ভাষাৰ কোমলতা জুৰিয়া আৰু অনুৰূপ শব্দৰ সুন্দৰ প্ৰয়োগ আদিয়ে চৰিত পুথিসমূহক এক বিশিষ্ট মাত্ৰা প্ৰদান কৰিছিল ধৰক উদাহৰণ হিচাপে কৈছোঁ কটাৰ পু কটাহত মূৰ তুলি ফুৰিছে পাৰো কি চাব এইদৰে খণ্ডবাক্য আগে উপজিলে চুতভাই পাছে উপজিলে কাকা কেৰমেৰ কয় মাক উপজিলে তেহে উপজিলে বাবা এই ধৰণৰ অসমীয়া পুৰণা ফকৰাৰ প্ৰয়োগে ইয়াত শুনোতে সুৱগা চৰাইছে এই যে কথাখিনি মই ক'লোঁ এই চৰিত পুথিসমূহৰ জৰিয়তেহে আপুনি বৈষ্ণৱ মহাপুৰুষসকলৰ জীৱন কাহিনী সম্পৰ্কে জানিবলৈ সুবিধা পাব আজি যে আমি শংকৰদেৱৰ কথা কওঁ মাধৱদেৱৰ কথা কওঁ বা তাৰ পৰৱৰ্তীকালৰ সন্ত মহন্তসকলৰ কথা কওঁ এই সন্ত মহন্তসকলৰ জীৱন আমি ক'ৰ পৰা পাইছোঁ এই চৰিত পুথিসমূহেই হ'ল তাৰ মূল কাৰক বা এই চৰিত পুথিসমূহত যি বৰ্ণনা আছে এই বৰ্ণনাৰ পৰাই আমি এই কথাখিনি জানিব পাৰিছোঁ আৰু সেইবাবে আমি ক'ব পাৰোঁ যে অসমীয়া সাহিত্যৰ বুৰঞ্জীত এই চৰিত পুথিসমূহৰ স্থান আৰু মূল্য অপৰিসীম আপোনালোকেও যেতিয়াই ভাবে যে কৈছোঁৱেই মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা মহেশ্বৰ নেগুৱে সম্পাদনা কৰি গুৰুচৰিত কথাখন প্ৰকাশ কৰিছে আপোনালোকে সেইখন কেতিয়াবা চাব পাৰে যাৰ পঢ়িবলৈ মন আছে অকণমান বিস্তৃতভাৱে পঢ়িবলৈ মন আছে সেই কিতাপখন চাব পাৰে সেই কিতাপখনৰ পাতনি বহুত বহলাই লিখিছে ঠিক সেইদৰে লয়াৰ্ছে প্ৰকাশ কৰিছিল সেই কিতাপকেইখন আপোনালোকে চাব পাৰে এই চৰিত পুথিসমূহ যদি আপোনালোকে অধ্যয়ন কৰে তেতিয়াহ'লে আপোনালোকে সেই সময়ৰ অসমীয়া গদ্যনো কেনেকুৱা আছিল তাতো কি ধৰণে অসমীয়া সমাজ জীৱনখন ফুটি উঠিছিল তাৰ ভাষানো কেনেকুৱাকৈ আছিল এই কথাবিলাক আপোনালোকে জানিব পাৰিব এই শাখালৈকে এই ভাগটোত আমি এই কথাখিনিয়েই চৰিত পুথিলৈকে সামৰিছোঁ ইয়াৰ পৰৱৰ্তী ভাগটোতহে আমি কাব্য আৰু নাট্য সাহিত্য সম্পৰ্কে কিছু কথা অধ্যয়ন কৰিম মন কৰিব যে এই শাখাটোত আপোনালোকে কি গম পালে যে এই সময়ছোৱাৰ শংকৰোত্তৰ কালৰ চৰিত সাহিত্য বা শংকৰোত্তৰ কালৰ যিখিনি সাহিত্য আছিল তাৰে এটা ভাগ চৰিত সাহিত্য তাৰ পটভূমিৰ লগতে চৰিত পুথিনো কি চৰিত তোলা প্ৰথানো কি চৰিত তোলা প্ৰথানো কোনে আৰম্ভ কৰিছিল চৰিত পুথিনো কোনে ৰচনা কৰিছিল এই কথাখিনি আপোনালোকে গম পালে ইয়াৰ পৰৱৰ্তী শাখাটোত আমি তাৰ পাছৰ কথাখিনি আলোচনা কৰিম ধন্যবাদ